বহুত বম ফটকা বিকা নাই বাইদেউ। ৰাজ্যত পুনৰ সাংবাদিক নিগ্ৰহৰ ঘটনা। যোৰহাটত আক্ৰান্ত কৰ্মৰত সাংবাদিক। চৰম নিৰাপত্তাহীনতাত ভুগিছে ৰাজ্যৰ সাংবাদিকসকল। যোৰহাটত দেৱালীৰ প্ৰস্তুতিৰ বাতৰি সংগ্ৰহ কৰিবলৈ গৈ বিজেপি নেতা ব্যৱসায়ীৰ আক্ৰমণৰ সন্মুখীন হ'ল সাংবাদিকৰ দল। অংকুৰ গুপ্তা নামৰ বিতৰ্কিত ব্যৱসায়ীৰ বিৰুদ্ধে সাংবাদিকক আক্ৰমণৰ অভিযোগ। মহিলা সাংবাদিককো প্ৰহাৰ কৰিলে বিতৰ্কিত ব্যৱসায়ীয়ে। সাংবাদিকৰ মোবাইলো কাঢ়ি লৈ গ'ল বিতৰ্কিত ব্যৱসায়ীজনে। বিজেপিৰ প্ৰাক্তন ৱাৰ্ড মেম্বাৰ অংকুৰ গুপ্তাই অতৰ্কিতে আক্ৰমণ কৰিছিল সাংবাদিকক। তাৰ পিছতে এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় যোৰহাট চহৰত। কি হৈছিল ঘটনাস্থলীত বৰ্ণনা দিলে ভুক্তভোগী মহিলা সাংবাদিক প্ৰিয়ংকা সেনাপতিয়ে। প্ৰথমে সৌৰভ নামৰ সাংবাদিক গৰাকী ভিডিঅ' জাৰ্ণেলিষ্ট, তেওঁ ভিডিঅ' জাৰ্ণেলিষ্টগৰাকীৰ প্ৰথমে মোবাইলটো কাঢ়ি লয় আৰু সেই স্থানতে আছিল প্ৰাঞ্জল নামৰ আন এগৰাকী সাংবাদিক আৰু তেওঁ মোবাইলটো সৌৰভৰ মোবাইলটো কাঢ়ি লোৱা দেখি তেওঁ নিজৰ মোবাইলেৰে প্ৰথমে ভিডিঅ' কৰে আৰু ভিডিঅ' কৰা দেখি সেই মানুহজনে কিয় দুয়োটা মোবাইল কাঢ়ি ল'লে সেইটো মই এতিয়ালৈকে জানিব পৰা নাই কিয় মোবাইল দুটা কাঢ়ি ল'লে আৰু দুইজন মানুহৰ পৰা মোবাইল দুটা কাঢ়ি মানুহজন পলাই যায়। ঘটনাৰ পিছতে যোৰহাট সদৰ থানাত এজাহাৰ দাখিল কৰে আক্ৰান্ত সাংবাদিকে। শীঘ্ৰে দোষীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে বিভিন্ন সাংবাদিক সংগঠনে। যোৰহাটৰ পৰা আনন্দ বৰা, ৰিপৰ্ট দ্য নিউজ প্লাছ।